পরে ভারত ও পাকিান মধ্যে ঘমাঘোট লড়াই হব যুদ্ধেত্র নুহে ক্রিকেট ময়দানের এনে পুরা ক্রিকেট প্রেমী এবং খেলা প্রেমী মান মনে উৎসাহ অ্যাঁকুই আজ সকাল ঠিক কাউডাউন আর কিছু যেতবেলা আজ সন্ধ্যায় এশিয়া কপে দুবাইরে ভারত এবং পাকিান মুহমুই হে খেলা খেলা মনার উৎকণ্ঠা রয়েছে যে কে স্কোর হব কেউ খেলা ভালো খেলবে তা এমান মনে রোট প্রকার উৎসাহ অবে আমি বলাগির গান্ধী পড়ে রয়েছি যে অনেক খেলা প্রাকটিস করুচ অভ্যাস করছেন তা সৈতে ড্ৰেছিং ৰূমে যি মানে বস্তু মধ্য আলোচনা হ'ল যে আজিৰে কেে স্ক'ৰ হ'ব কেও খেলি ভাল খেলিব ইণ্ডিয়া জিতিব নাই সেই মনলৈ গোটেই প্ৰকাৰ উৎকণ্ঠা আছে বৰ্তমান গান্ধী পড়েৰে ক্ৰিকেট চলিছে তাতে পিলা মানে যোন ৰ বস্তু চেৰ কৰ ইণ্ডিয়া জিতিব বুলি তাৰপিছত আমি সিধাচল খেলি প্ৰত্যা নাবা যে তাৰ মনেৰে ভাৰত পাকিস্তানকি মেচু নমিতি অনুভৱ কৰো উৎসাহিত যে ভাই ক' কয় আজি ভাৰত পাকিস্তান মধ্য ল'ডেই হ'ব এছিয়া কপ্ৰেব দহ মাছপৰা উভয় দেশর খেলা খেলব যাওছেন কোণ রকর এবং কোণ আশা করছেন ভারত জিতব না নাই ভারত জিতব নিশ্চিত ভাবে বাকি বলিং উপরে টির প্রভাব রহবো যেহেতু ভুবনেশ্বর কুমারটিয়ে সিনিয়র আছে আোলর টিয়েস্টর এবেচন বলে ভুবনেশ্বর কুমার ফার্স্ট দুই ওভর তো ঠিকসে পকাইব আর দুই ওভর ভিতরে মিডিল ওভার ভিতরে টিয়ে কর মাড় হব এটা জানুছি আ আও কণ কয়ে যে আজি স্ক'ৰ কেমি হ'ব ভাৰত পাকিস্তান সবুৰে হাই ভোল্টেজ মই তাক উৎকণ্ঠা থাকে আৰু প্ৰত বলকি খেলা মানে আশা কৰ এই অভৰ এতিকি ৰন হ'ব তাক কেমি আজিৰ মেচৰে কিৰো হ'ব ইণ্ডিয়াত আজি আজি মতে লাগু আজি হিৰো বিৰাট কোহলি হ'ব কই সে বহুত পৰিশ্ৰম কৰী আজি ইণ্ডিয়াপাই ত' মতে লাগু এথৰ বিৰাট কোহলি ভাল স্কৰ কৰিব যিহেতু হাই স্ক'ৰিং মেচ হ'ব কথা দুবাইৰে যিহেতু মেচ হ'ব হাই স্কোৰিং মেচ হ'লে ভাল লাগিব দেখিব ভাল লাগিব আৰু মেচ তো সেইমি ইণ্ডিয়া পাকিস্তানৰ বহুত কণ্টেষ্ট হোৱে আছো যিহেতু হ'ব ইণ্ডিয়া মনৰে ৰ কষ্ট ৰ দছ ৱিকেটৰ হাৰিবাৰ পাকিস্তানু তো এথৰক মতে লাগু ইণ্ডিয়া জিতিব আজি বদলাই নাব নিহাতি ভাৱে খেলি মানে আশাৰে ক'ত যে বদলা নেব কিন্তু আমি সৈতে কোচ অহা যে ছাৰ ক' কয় আজি ক'ৰ এসপেকটেচন কৰিব যে ইণ্ডিয়া আজি জিতিব না নাই স্ক'ৰ কেতিয়া হ'ব আৰু খেলি মানৰ যিহেতু জিম্বা ৰীচেণ্টলি হৰাইছে ইণ্ডিয়া থ্ৰী জিৰ'ৰে তো তাক স্ক'ৰ নেকি ক' আজি ইণ্ডিয়াৰ নিশ্চিত ভাৱে জিতিবাৰতবী সমস্তৰ আশা আকিস্তান সৈতে যেতিয়া ইণ্ডিয়াৰ মেচ হু সমে বহুত উৎসাহ উৎকণ্ঠা থাকে এজন যিহেতু গত মেচ হাৰি এয়া এথৰ তাৰ বদলা নেব এজন ইণ্ডিয়া নিশ্চয় জিতিব দেখিব যে আজি স্ক'ৰ যি খেৰাল কথা কোৱা যায় খেৰা মানে বিৰাট কোহলি উপে আশা কৰো ৰন বাঢ়িব নিশ্চিত ভাৱে ভাল ফৰ্মে নাহি কিন্তু সেই ভেচে ভাল স্ক'ৰ কৰ एटा एफर्ट भी दरकार खाली खालि जे जिते एफर्ट भी दरकार आउँ अलराउन्डर सबै इंडिया टीम तो निश्चित भावना पाकिस्तानको हरेबि देखा बोलीङ्ग खेलाडी मनको खेलाडी को सन्देह हुन्छङ्को स्ट्रङ दरकार त के प्लेयरको नै आज टम इन्डिया प्लेयङ इलेभेन सामेल इन्डिया इले र पनि भयो ब्याटिङ अलराउन्डिङ सबै अलराउन्डर सब ठीक अरे আও সেইটা কেপ্টেন একচুেলি আও তৰয যি কোচ সেই ডিচাইড কৰো পিচ ওপৰে কণ ইখিনি মোৰ হিচাপে সব টিমৰ সমস্যে অলৰাউণ্ডৰ ভাল অঁ বুলিং বি ভাল অঁ কিছু অসুবিধা নাই ইণ্ডিয়া নিশ্চয় জিতিব খেলি আৰু কোচ মনেৰে উৎসাহ অঁ যে ভাৰত পাকিস্তান হাই ভোল্টেজ মেচ কুকি এছিয়া কপ্ৰে পুনি দহ মাছ মুহামুহ হ'ল উভয় ভাৰত আৰু পাকিস্তান তে দেখিবাৰ কথা যে খেৰালী মোৰ যি আশা ৰ ভাৰত কেতে্লেইং ইলেভেনৰে কো কো প্লেয়াৰ সামিল কৰু বিশেষ কৰি অলৰাউণ্ডৰ বুলিং বিভাগক ষ্ট্ৰং কৰিব আৱশ্যকতা অঁ বুলি খেল মনৰে আশা অতি কিন্তু দেখিবাৰ কথা যে যিহেতু ভাৰত পাকিস্তান মেচ হুই সমস্ত মনৰে উৎকণ্ঠা থাকে আৰু হাইকোৰিং মেচ ছ তা সৈতে ইণ্ডিভিজুল পৰফমেন্স ছি টিম এফৰ্ট দৰকাৰ বুলি উভয় কোচ মানে আশা ৰখি তথাপি দেখিবা যেতিবলে আজি সন্ধিয়াৰে মেচ আৰ ভাৰত পাকিস্তান যি মেচ হ'ব তাকি সমস্ত মনেৰে উৎকণ্ঠা প্ৰকাশ পাওঁ বলাংৰ ভিডিঅ' জৰ্ণলিষ্ট সুজিত ছ তৰুণ চাহু অৰ্গছ নিউজ